तो आज आम विज्ञान अध्याय नम्बर 5 মৌল পৰ্যায়বৃত্ত শ্ৰেণী বিভাজন এই চেপ্টাৰটো আৰম্ভ কৰিম। এই চেপ্টাৰটো তোমালোকৰ ক্লাছ 10ৰ যিখিনি ৰাসায়ন বিজ্ঞান আছে সেই গোটেইখিনি পাঠ পঢ়াৰ কাৰণে খুবেই গুৰুত্বপূৰ্ণ, কাৰণ ইয়াতে গোটেইবিলাক মৌলৰ বিষয় কোৱা আছে। তোমালোকেও বিভিন্ন মৌলৰ বিষয় জানা ইতিমধ্যে, যে কেইটামান ধৰা মৌল উদাহৰণ হিচাপে লওঁ, যেনেকুৱা পটাছিয়াম, ছডিয়াম, এলুমিনিয়াম, আইৰণ, হয় না? এনেকুৱা ধৰণৰ তোমালোকে মৌল কিন্তু চিনি পোৱা, পটাছিয়াম, ছডিয়াম, আইৰণ, কপাৰ, হয় না নাই? তো এনেকুৱা মৌল কিমানটা আছে ক'ব পাৰিবানে? এনেকুৱাকে মৌল কিমানটা আছে? হ্যাঁ, তোমালোকে তালিকাখন যদি চাইছা তেতিয়া ক'বা যে মোক যে স্যার 114টা আছে, হ্যাঁ, হয় না নাই? তো আজি আমি মানে এই 114টা মৌল কেনেকৈ আৱিষ্কাৰ হল, কোনে কোনে সেই আৱিষ্কাৰ অৰিহণা যোগাইছে, হ্যাঁ, সেই 114টা মৌলক কেনেকৈ আমি এখন তালিকাভুক্ত কৰিছোঁ। মূল কথাটো হৈছে কেনেকৈ এই 114টা মৌলক তালিকাভুক্ত কৰা হৈছে সেই বিষয়ে আলোচনা কৰিম আমি এই চেপ্টাৰটোত। হ্যাঁ, আৰু এই চেপ্টাৰটোত যিটো মৌল পৰ্যায়বৃত্ত তালিকা দিছে, যিখন তোমালোকক আধুনিক যিখন তালিকা যিখন আমি ব্যৱহাৰ কৰোঁ, সেইখন মানে ইয়াতে ইমানবিলাক কথা লুকাই আছে যে ইয়াতে কিতাপত ক্লাছ 10ত মাত্ৰ 4-5টাহে টপিক মানে ডিছকাছ কৰিছে। ঠিক আছে, আগন্তুক ক্লাছত আৰু বেছিকৈ পাবা তোমালোকে। ঠিক আছে, আমি আৰম্ভ কৰোঁ। হ্যাঁ, সো 1800 চনত যেতিয়া 1800ত তোমাৰ ডবৰেনাৰ নামৰ এজন সাইণ্টিষ্ট আছিল। 1800 চনত, আজিৰ পৰা 200 বছৰ আগত, হ্যাঁ, 200 বছৰ আগত যেতিয়া ডবৰেনাৰ নামৰ সাইণ্টিষ্ট আছিল, তেওঁৰ সময়ত পৃথিৱীত থকা মৌল তেওঁ চিনি পাইছিল 30টা মাত্ৰ। ডবৰেনে কেইটা মৌল চিনি পাইছিল? মাত্ৰ 30টা মৌল চিনি পাইছিল। ঠিক আছে, তো এই 30টা মৌল হলেও এই 30টা মৌলৰ অধ্যয়নত তেওঁলোকে বহুত অসুবিধা পাই আছিল। ঠিক আছে, যেতিয়া অধ্যয়ন কৰিব গৈছিল তেতিয়া দেখিছিল যে ধৰা তোমাৰ ছডিয়াম, পটাছিয়াম এই 4টা মৌল লৈ লৈছোঁ, ধৰি লোৱা চিনি পাইছিল এইকেইটাক ধৰা ডবৰেনাৰে। কিন্তু যেতিয়া তেওঁ অধ্যয়ন কৰিব গৈছিল ছডিয়াম পটাছিয়ামৰ বিষয়ে বেলেগকৈ অধ্যয়ন কৰিছিল, ছডিয়ামৰ বিষয়ে বেলেগকৈ অধ্যয়ন কৰিছিল। অধ্যয়ন কৰোঁতে দেখিছিল যে ছডিয়াম পটাছিয়ামৰ কিছুমান গুণ ছডিয়ামৰ লগত মিলে, ছডিয়ামৰ কিছুমান গুণ আইৰণৰ লগত মিলে, কিছুমান নিমিলে, মানে বিভিন্ন ধৰণৰ বেমেজালি বহুত কথা মনত ৰাখিব লগা হৈছিল। ঠিক আছে, তেওঁ মানে ছিষ্টেমেটিকভাৱে বস্তুটো বুজি পোৱা নাছিল যে কেনেকৈ বস্তুটো আমি এটা মানে নিয়মত বান্ধিব পাৰোঁ তাক। ঠিক আছে, তো তেওঁ সেইটোৰ পৰা কি কৰে, সেই সমস্যাটো দূৰ কৰিবৰ কাৰণে ডবৰেনাৰে কি কৰিছে, এটা নিয়ম ওলাইছে। ডবৰেনে কি নিয়ম ওলাইছে যে ডবৰেনাৰে ট্ৰায়ড বুলি এটা গোট সৃষ্টি কৰিছিল। কি ট্ৰায়ড? তো তোমালোকৰ পৰীক্ষা এইটো সুধি দিয়ে, ট্ৰায়ড কি? ট্ৰায়ড এটা হৈছে ট্ৰায়ড হৈছে 3টা মৌলৰ ঘট। কি 3টা মৌলৰ ঘট? ধৰি লোৱা এক্স, ওয়াই, জেড, 3টা মৌলৰ ঘট। ঠিক আছে, যদি তোমাৰ এক্সৰ পাৰমাণৱিক ভৰ, কিহৰ ভৰ? পাৰমাণৱিক ভৰ, মনত ৰাখিবা কিন্তু এইটো শব্দ। হ্যাঁ, যদি এক্সৰ পাৰমাণৱিক ভৰ 10 আৰু ওয়াই জেডৰ পাৰমাণৱিক ভৰ 20, তেনেহ'লে ওয়াইৰ পাৰমাণৱিক ভৰ কি হ'ব? 15। এইটো সূত্ৰত তেওঁ ট্ৰায়ড গঠন কৰিছিল। ঠিক আছে, তো তেওঁ মতে ডবৰেনাৰৰ মতে ট্ৰায়ড কি বস্তু? ট্ৰায়ড সেইটো বস্তু হৈছে যে যদি মৌলবোৰক তেহঁতৰ পাৰমাণৱিক ভৰৰ বৰ্ধিত ক্ৰমত সজাওঁ, তেতিয়াহ'লে প্ৰথমটো আৰু তৃতীয় মৌলটোৰ মাজৰ মানে গড় ভৰটো, মাজৰ মৌলটো পাৰমাণৱিক ভৰ হয়। কিতাপত লিখি দিয়া আছে এইটো ধুনীয়াকৈ, তোমালোকে মাৰ্ক কৰি লোৱা। মোক কিতাপখন দিয়াচোন, মই এটা মাৰ্ক কৰি দিছোঁ। দেখা গৈছে? চোৱা, ইয়াতে তোমালোকে ওপৰত লিখা আছে, হা, ট্ৰায়ড এটাৰ, চাবা ইয়াতে, ট্ৰায়ড এটাৰ মৌল 3টাক সিহঁতৰ পাৰমাণৱিক ভৰৰ বৰ্ধিত ক্ৰমত সজালে মাজত্বৰ পাৰমাণৱিক ভৰ আন 2টা মৌল পাৰমাণৱিক ভৰৰ গড় মানৰ প্ৰায় সমান হয়। এইখিনি জেগা তোমালোকে দাগ দি লোৱা। বুজি পাইছা নে বস্তুটো? ফাৰ্ষ্ট লাইনটোত আছে। পাইছা? তো এইটো মুখস্থ কৰিব লাগিব তোমালোকে। বুজিছে? এতিয়া নেক্সট তোমালোকে চাব লাগিব এইবিলাক যে দিছে, তোমালোকক এইবিলাক ট্ৰায়ডৰ উদাহৰণ দিছে দেই। যেনেকুৱা লিথিয়াম, ছডিয়াম, পটাছিয়াম, হা, এটা ট্ৰায়ডৰ উদাহৰণ। পাইছা? ঠিক তেনেকৈ তোমাৰ কেলছিয়াম, চেলেনিয়াম, বেৰিয়াম, এইকেইটাও ট্ৰায়ডৰ উদাহৰণ। বুজি পাইছা? তো তেনেকৈ তোমালোকে দুটামান উদাহৰণ মনত ৰাখিবা। বাছ, ডবৰেনাৰৰ বিষয়ে এইখিনি কৰিলে হ'ব। ठीक है अच्छा এতিয়া তোমালোকে লিখিব লাগিব মেইন বস্তুটো কি সীমাবদ্ধতা ঠিক আছে তোমালোকে লিখা ডবৰেনাৰৰ সীমাবদ্ধতা কি থাকে ডবৰেনাৰৰ ট্ৰায়ড বুজি পালো ট্ৰায়ডৰ কিটো বুজি পালো হেতু তোমালোকে লিখি লবা হা কিতাপত যেটো আগদি দিয়া লয় হল ওরে তোমার ট্ৰায়ড কি বুলি এটা কোশ্চন লিখি লবা দুটা উদাহৰণ দেখাই দিছো এবাৰ তোমালোকে লিখিবা সীমাবদ্ধতা ডবৰেনাৰৰ সীমাবদ্ধতা যে ডবৰেনাৰ কি কাৰণত ডিফল্ট হৈছে বুঝা হেতু আমাৰ গুৰুত্বপূৰ্ণ তো জানিব লাগিব ডবৰেনাৰ সীমাবদ্ধতাৰ এটা মেইন কাৰণ যে তেওঁ কেইটা মূল বিষয় জানিছিল 30টা কিন্তু গোটেই 30টা মূলক তেওঁ ট্ৰায়ডত ভাগ কৰিব পৰা নাছিল বুঝিছা যে 30টা মূল জানিছিল তেনলে 30টা মূল হলে কেইটা ট্রায়ড গত হ'ব লাগে 10টা কিন্তু 10টা গত দিব পৰা নাছিল বুঝিছা তে ইয়াতে তেও মেইন সমাগতটা কি যে তেও আটাইবৰ মূলক ট্ৰায়ড হিসাবে অন্তিষ্টৰ আকাৰ আছে নাকি আবাৰ ট্ৰায়ড আচ্ছা ট্ৰায়ড হিসাবে তেও আটাইবোৰ মূলক ট্ৰায়ড হিসাবে শ্ৰেণীভুক্ত কৰিব পৰা নাছিল এটু তেও সীমাবদ্ধতা তো এইখিনি লগে তোমালোকে কি কি মানে কি কথা মনত ৰাখিব লাগিব মেইন পইণ্ট দুটা এটা হৈছে যে ট্ৰায়ড কাজ বলে সেকেন্ড হৈছে ট্ৰায়ডৰ দুটামান উদাহৰণ থাৰ্ড সীমাবদ্ধতা এই তিনিটা বস্তু ডবৰেনাৰৰ বিষয়ে জানিলে আৰু এতকে বেছি জানাৰ দৰকাৰ নাই হ'ব হল এটো এতিয়া সোৱা 1800 সনত আমি জানিছিলো 30টা মূলৰ বিষয় আজিৰ ডেটত আমি কিমানটা মূলৰ বিষয় জানো 2020 সনত আমি জানো 114টা মূল হ্যাঁ তো যেতিয়া এই 200 বছৰ মাজত যেতিয়া পাৰ হতে আমাৰ কমানয় মৌল সংখ্যা বৃদ্ধি পাইছে নে নাই এই বৃদ্ধি পোৱা ক্ৰমটো হে 1800 চনৰ পৰাই চলি আহিছিল ঠিক আছে এতিয়া ডবৰেনাৰৰ পিছত নেক্সট সাইন্টিষ্টজন আছিল কি নিউলেণ্ডাৰ্ছ বুঝছে এটা নিউলেণ্ডাৰ্ছ তেওঁৰ পিছত ডবৰেনাৰৰ পিছত নিউলেণ্ডাৰ্ছৰ সময়ত তেওঁ মৌল জানিছিল 56টা 56টা মৌলৰ বিষয়ে তেওঁ জানিছিল তো এবিলা গম পাইছে বৃদ্ধি পাই আছে যে মৌলবিলা নতুন মৌল আৱিষ্কাৰ হৈ আছে থৈ অৱশ্যে কথাটো তো এই 56টা মৌল যেতিয়া পাল আৰু যেতিয়া দেখিল যে ডবৰেনৰ ট্ৰায়ড তো 30টা মৌলৰ ক্ষেত্ৰতে প্ৰযোজ্য নাছিল 56টা ক্ষেত্ৰত অকল প্ৰযোজ্য হ'ব হয়না সেইকাৰণে তেওঁ নতুন এটা নিয়ম ওলালে ঠিক আছে নিউলেণ্ডাৰ্ছে এবাৰ কি কৈছে এনে মুছে দিও ডবৰেনাৰ হে কামাৰ বা নিউলেণ্ডাৰ্ছৰ বিষয়ে পঢ়িম ঠিক আছে নিউলেণ্ডাৰ্ছত আমি পড়িম নিউলেণ্ডাৰ্ছৰ অষ্টক সূত্ৰ আমি কি পড়িম নিউলেণ্ডাৰ্ছৰ সূত্ৰ এটো কিতাপত আছে বা তোমালোকে যদি কোৱা মই লিখি দিও লিখি লোৱা মই লিখি দি আছো মৌলবোৰক নিউলেণ্ডাৰ্ছৰ অষ্টসূত্ৰ মৌলবোৰক সিহঁতৰ পাৰমাণৱিক ভৰৰ বর্ধিত ক্রমত সজালে প্রথমটো ধর্ম ক্রমত সজালে প্রথমটো ধর্ম অষ্টম মূলটো হইতে একে হয়। এইটোই হল তোমার নিউল্যান্ডার্সের অষ্টসূত্র। এইটো এবার 2020 সনত আহিছিল এই কোয়েশ্চনটো। হৈছে হৈছে এতিয়া আমি বস্তুটো অলপ বুজিব যাম, ঠিক আছে। তো নিউল্যান্ডার্সে কি কৈছে? নিউল্যান্ডার্সে কৈছে যে মৌলবোৰক সিহঁতৰ পাৰমাণৱিক ভৰৰ বৰ্ধিত ক্ৰমত সজালে প্ৰথমটো ধৰ্ম অষ্টম মৌলটোৰ সৈতে একে। আৰু এইটোক তেওঁ সংগীতৰ সাতটা সুৰৰ লগতো তুলনা কৰিছে যে সা ৰে গা মা পা ধা, সা ৰে গা সা মানে ধৰা এইটো এটা সা ৰে গা মা পা ধা নি, তে সাতটা। এই সাতটাৰ পিছত ঘূৰি আকৌ কি আহে? চাহ। 8 নম্বৰ মূল এটা ক'ত আহি পৰে? চাত পৰে। ঠিক তেনেকৈ তেওঁ এই তালিকাখন বনাইছিল, এইখন নিউল্যান্ডাৰ্ছৰ তালিকা, ঠিক আছে। নিউল্যান্ডাৰ্ছৰ তালিকাখন যদি চোৱা, ইয়াতে তেওঁ 1, 2, 3, 4, 5, 6, 7টা ভাগ কৰিছে, হয় না? আৰু লগতে যদি চোৱা, এটা লিখিও দিছে সা ৰে গা মা পা ধা নি, সাহংগীতৰ 7টা সুৰৰ লগত মিলাইছে, ঠিক আছে। এই সেই সময়ত মানে চাইণ্টিষ্টবিলাক অলপ ফিলচফাৰ টাইপৰো আছিল, তাৰমানে কেতিয়াবা আমাৰ সাহিত্যৰ লগত বিজ্ঞান মিলাই মিলাই দিছে, মানে সেনেকুৱা কৰিছে, ঠিক আছে। যে যিয়ে নহওক তেওঁ এটা চেষ্টা প্ৰচেষ্টা চলাইছিল আৰু বহুখিনি ক্ষেত্ৰত তেওঁ এক্সপ্লেইন কৰিব সক্ষম হৈছিল। তেওঁ এনেকৈ ভাগ দিছে, চোৱা হাইড্ৰ'জেন হিলিয়াম বেৰিলিয়াম হাইড্ৰ'জেন, হিলিয়ামটো নাই কিন্তু তেওঁ চেইনে চোৱা, হাইড্ৰ'জেনৰ পিছত কি পাইছে তেওঁ? লিথিয়াম। হিলিয়াম কিয় পোৱা নাই এই কথাটো আমি অলপ পিছত আলোচনা কৰিম হা। আমি জানো কি হাইড্ৰ'জেনৰ পিছত হিলিয়াম, হয় না? আচ্ছা, হাইড্ৰ'জেন পাইছে, লিথিয়াম পাইছে, বেৰিলিয়াম পাইছে, বৰণ কাৰ্বন নাইট্ৰ'জেন অক্সিজেন, হয় না? অক্সিজেনৰ পিছত কি? ফ্ল'ৰিন। ফ্ল'ৰিনটা ডাইৰেক্ট জপিয়াই আকৌ 1 নম্বৰ গ্ৰুপত আহিছে। চোৱা ইয়াতে আৰু এটা কথা মন কৰা, হাইড্ৰ'জেন আৰু ফ্ল'ৰিন একেটা গ্ৰুপত আছে। এই যি 3জন চাইণ্টিষ্ট আছে, ড'বাৰেইনাৰ, নিউল্যান্ডাৰ্ছ আৰু মেণ্ডেলিভ, ইহঁত 3টাৰ এইটো এটা বিৰাট ডাঙৰ প্ৰব্লেম আছিল, মানে ইহঁতে হাইড্ৰ'জেনক ঠিক জেগা দিব পৰা নাছিল, বুজি পাইছা? এতিয়া কিয় এইটো অসুবিধা মই তোমালোক অলপ পিছত বুজাই আছোঁ, হ'ব? তে এনেকুৱাকৈ ভাগ কৰিছে 6 তালিকা। কেইটা ভাগ আছে? কেইটা স্তম্ভ আছে? থিয় ভাগ কেইটা আছে? 6টা। 7টা হ'ব, কিয় 5টা হ'ব? 7টা হ'ব, হয় নে নাই? সংগীতৰ সুৰ 7টা। থিয় মানে স্তম্ভ বৰ্গ বুলিও কয় তাক, ঠিক আছে। প্ৰত্যেকটো লম মানে মানে এনেকুৱাকৈ এইবিলাক থিয় থিয় স্তম্ভবিলাকক কি ক'ম? বৰ্গ বুলি কোৱা হ'ব, ঠিক আছে। এনেকুৱা বৰ্গকেইটা কৰিছে 7টা, কাৰণ সংগীতৰ সুৰ 7টা। তাৰপিছত তেওঁ মৌলবোৰক জেগা দিছে, ঠিক আছে। ইয়াতে তুমি চোৱা, একেটা বৰ্গত তোমাক কেতিয়াবা দুটাকৈ মৌল দিছে নহয়, কিন্তু সেইটোতো নিয়ম হ'ব নোৱাৰে, একে জেগাত দুটা বস্তু কেতিয়াও হ'ব নোৱাৰে হা। এটা মৌলৰ জেগাত এটা মৌলৰ স্থান নিৰ্দিষ্ট এটাই হ'ব লাগিব, দুটা হ'ব নোৱাৰে। তেওঁলোকে কিন্তু এইটো ভুল কৰিছে। তো এইখিনিয়ে নিউল্যান্ডাৰ্ছৰ বিষয়ে ক'ব পাৰি মানে চমুকৈ, যে তেওঁ সাতটা সুৰৰ লগত মিলাই সেনেকৈ আমাক সূত্ৰ এটা দিছিলে। সূত্ৰটো কিহৰ ওপৰত ভিত্তি কৰিছিলে? পাৰমাণৱিক ভৰৰ ওপৰত। আৰু সূত্ৰটোত কোৱা হৈছিলে যে 7টা মানে প্ৰথমটোৰ ধৰ্ম কাৰ লগত মিলিব? অষ্টম মৌলটোৰ লগত। বাছ এইখিনি কথা মনত থাকিব নহয়, শ্বৰ্টকাটকৈ নিজৰ ভাষাত বনাই লিখিলেও অসুবিধা নাই, ভুল নহয়, বুজিছে? তো নিউল্যান্ডাৰ্ছৰ আমাৰ সীমাবদ্ধতাকেইটা গুৰুত্বপূৰ্ণ। তো সীমাবদ্ধতাকেইটা মই লিখাই নিদিওঁ নেকি? মই কিতাপত ধুনীয়াকৈ দেখাই দিওঁ, মাৰ্ক কৰি লোৱা হা, লিখি ল'বা ঘৰত, ঠিক আছে। তোমালোকৰ সীমাবদ্ধতা কিটা তোমালোকৰ পৰীক্ষা কাৰণে ইম্পৰ্টেন্ট হৈ পৰে ঠিক আছে এবাৰ যদি নিউল্যান্ডাৰ্সত 78 খুদি দিছে তো আমি এবাৰ সীমাবদ্ধতা এটা ধুনিয়া ধুনিয়াকে দি আছে সোয়া পইচা 9.3 এটা দি আছে এটা দুটা তিনটা পইচা হ্যাঁ তাতে তুমি মার্ক কৰা অষ্টক্ষুত্ৰটো কেবল ক্যালসিয়াম পৰ্যন্ত হে প্ৰযোজ্য হওয়া পোৱা গৈছিল বুঝছে সেকেন্ড নিউল্যান্ডাৰ্সে প্ৰকৃতিত কেবল 56টা মূল থকা বুলিহে জানিছিল আৰু ভৱিষ্যতেও আৰু অধিক মূল আৱিষ্কাৰ নহব বুলিয়েই ধৰিছিল বুঝছে হ্যাঁ এটা অসীমাবদ্ধতা 3 নম্বৰ নিউল্যান্ডাৰ্সে তেও তালিকাখনৰ মৌলবৰ সজাওতে কেবল একেটা স্থানতে দুটাকৈ মৌল স্থান দিয়া নহয় ধৰ্মৰ মিল নথকা কিছুমান মৌলক একেটা স্তম্ভতে অন্তৰ্ভুক্ত কৰিছিল শেষ এই তিনটা পয়েন্ট লৈ হ'ব হৈছে তো বুজি পাইছা কি কি কৰিছে তেও একটু কাম কৰিছে যেটো তালিকা দিখন বনাই দিছে আমাক তাতে 56টা মৌল আছিল কিন্তু অকল ক্যালসিয়াম পৰ্যন্তহে প্ৰযোজ্য অৰ্থাৎ মোটামুটি 20টা মৌল লৈকে তেও তালিকাখনে অলপ আমাক সঠিকভাৱে ৰিজাল্ট দিয়ে Second কথা to কি কৈছে তেও কৈছে তেও ভাবিছিল যে 56টা মৌল থাকিব পৃথিবীত 56টা মৌল আছে আর পৃথিবীত আৰু মৌল আৱিষ্কাৰ নহয় এটো ভাবিছিল এটা তো ভুল ধাৰণা হয় না নাই তাৰ পিছত তেও থাৰ্ড নম্বৰটো কি ভুল কৰিছে যে একে জায়গা দুটা মৌল দিছে আৰু এনেকা মৌল দিছে যেটো ধৰ্ম একে নহয় তোমালে এটা মন কৰিবা যিমান পৰ্যবিত শ্ৰেণী বিভাজন কৰা হৈছে এই যে এইবিলাক বৰ্গবিলাক আছে নহয় হা বৰ্গবিলাকৰ এটা বিশেষ ধৰ্ম আছে বৰ্গবিলাকৰ এটা কি আছে বিশেষ ধৰ্ম আছে বিশেষ বৰ্গবিলাকৰ থকা মৌলগুলো এটা ধৰ্মৰ মিল আছে বুজিছা তো আমাৰ এটা বৰ্গত যদি কেটা মৌল আছে যেনেকা তোমাৰ হাইড্ৰোজেন লিথিয়াম তাৰপিছত সোডিয়াম এইটা যদি আছে এইটা এটা বিশেষ মিল আছে ধৰ্মৰ মিল আছে এটা বৰ্গত থকা মৌলৰ কি থাকিব লাগিব ধৰ্মৰ মিল থাকিব লাগিব এটো ডাঙৰ সত্য ঠিক আছে এটা বৰ্গত থকা আটাইবিলাক মৌলৰ ধৰ্ম প্ৰায় একে আৰ মিল থাকে ঠিক আছে কিন্তু নিউল্যান্ডাৰ্সে যেবিলা মৌল ৰাখিছে হেতৰ মিল নাথাকা মৌল ৰাখি থৈ দিছে হেটো এটা ডাঙৰ সীমাবদ্ধতা এখিনি লিখা এটা ধুনিয়াকে দিয়া আছে কিতাপত লিখি লব তোমালোক হ'ব এবাৰ আমি আহিম এজন বহুত গুৰুত্বপূৰ্ণ সায়েন্টিস্ট মেন্ডেলিভ ঠিক আছে মেন্ডেলিভৰ বিষয়ে এতিয়া চাম আমি মেন্ডেলিভে কি কি কৰিছিল Mendeleev এজন সায়েন্টিস্ট আছিলে যে মানে অলপমান বেলেগকে প্ৰচেষ্টা এটা আগবঢ়াইছিল ঠিক আছে তেওঁৰ সময়লৈকে আমি গম পাইছিলো 63 টা মৌলৰ বিষয় কেটা 63 টা মৌলৰ বিষয় আৰু তেওঁ যেটো শ্ৰেণী বিভাজন কৰিছিল তাতে তেওঁ স্তম্ভ কেটা ৰাখিছিল স্তম্ভ আছিল তেওঁৰ 8টা যদি তালিকাখন ওলাওপা কেটা ওলাইলো 8টা স্তম্ভ আছে চাইছা মই তালিকাখনতে বুজাই দিছো তোমালোকে চাই লোৱা এখন আইছে ওকে সো এইখন হৈছে মেন্ডেলিভৰ তালিকা ঠিক আছে তালিকাখন খাই চাই ভয় খাব নালাগে এটা একো মুখস্থ কৰিব লগা বস্তু নাই বুঝছে জাস্ট বুঝিব লাগে অলপ হ্যাঁ ঠিক আছে তো তালিকাখনত তোমালোকে থিও স্তম্ভ কেটা পাইছা মোক হেতু কোৱা 8টা হয় না প্ৰথমটোক আমি নধৰিম কাৰণ এটো এটো জাস্ট এটা নাম হে দিছে হয় না নাই প্ৰথম হাৰি দ্বিতীয় হাৰি এটো স্তম্ভত নামি পৰা আমি আমি তেও ভাগ কৰিছে কেটা এটো এ 1 2 3 4 5 6 7 8টা ভাগ কৰিছে বুঝছে তো 8টা ভাগ কৰা এই স্তম্ভ বিলাকক কি বুলি কোৱা হয় বৰ্গ বুলি কোৱা হয় এই নামটো মেন্ডেলিভে দিছিল ঠিক আছে মন থাকিব থিও স্তম্ভ বিলাকক কি কোৱা হয় বৰ্গ আৰু পথালিকে কেইটা ভাগ আছে 6টা নে 7টা 6টা আছে অপৰটো নধৰিবা 7টা থাকিব গৰে 7 নেকি 6টা আছে এক দুই এই এক এক লিখি দিছে তো পদ এই অপৰকেটা ধৰা দৰকাৰ নাই এটা জাস্ট নাম হে এই ধৰা দৰকাৰ নাই তে যেকিটাৰ মৌল বিলাক আছে সেইটো ধৰিম 1 2 3 4 5 6টা পৰ্যায় আছে ধৰা মেন্ডেলিভৰ পৰ্যায়ৰ তালিকাত 8টা বৰ্গ আৰু 6টা পৰ্যায় আমি তালিকাখন চাই ক'ব পাৰো এটো মুখস্থ কৰাৰ দৰকাৰ নাই ঠিক আছে থিও বিলাকক আমি কি বুলি কও বর্গ আর পথালি বিলাকক কি কও পথালি বিলাকক কি কম পর্যায় পথাবদ্ধ পথালি বিলাকক আমি পর্যায় ঠিক আছে এতিয়া তোমালোকে তালিকাখন ভালকে সোয়া তাতে তোমালোকে কিছুমান খালি জায়গা দেখা পাবা আছে বহুত খালি জায়গা আছে হ্যাঁ না হইছে তাই সব তোমালোকে মন করা এই যে 1 নম্বর লেখা আছে রোমান 1 লেখা আছে না হ্যাঁ তার তলত কি লেখা আছে সোয়াছুন R2O RH R2O RH তার বিষয়টোত কি লেখা আছে RO RH2 তার বিষয় লেখা আছে R2O3 RH3 তার বিষয় RO2 RH4 এগুলা কি বস্তু সোয়া মেন্ডেলিভে যেটো শ্রেণী বিভাজন কৰিছিল আগত দুটা যেটো শ্ৰেণী বিভাজন কৰিছিল শ্ৰেণী বিভাজনৰ এটা সূত্ৰ দিছিল হয় না প্ৰথমটো ডবৰেনাৰে কি হৈছিল তিনিটা মৌল লৈছিল তাৰে মাজৰটো পাৰমাণৱিক ভৰ আনটোৰ গড় মানৰ সমান বুঝছে আৰু নিউল্যান্ডাৰছে কৈছে কি আটটাকে মৌল লৈছে সাতটাক সিৰিয়ালি বহাইছে বৰ্ধিত ক্ৰমত বাৰি এটা বিষয় এটা বাৰি এটা বিষয় এটাকে বৰাই বৰাই বহাইছে আট নম্বৰটো গৈ হেনে প্ৰথমটো তলত বহিছে বুঝছে এটো নিয়ম মেন্ডেলিভে এটা নিয়ম দিছে মেন্ডেলিভে এটা নিয়ম দিছে যে মৌলবোৰৰ ধৰ্মসমূহ পাৰমাণবিক ভৰৰ পৰ্যায়ক্ৰমে হলনি হয় এটো মেন্ডেলিভৰ পৰ্যায়বৃত্ত সূত্ৰ বুলি কোৱা হয় সেটো মই লিখাই দিম এতিয়া তোমালোকে লিখি লোৱা আৰু এই বস্তুটো মই বুজাই দি আছো মেন্ডেলিভৰ পৰ্যায়বৃত্ত সূত্ৰ মেন্ডেলিভৰ পৰ্যায়বৃত্ত সূত্ৰ এতে তোমালোকে কিতাপটো আছে এই বস্তুটো পেজ নাম্বাৰ 82 তলৰ ফালে যদি সোৱা মৌলবোৰৰ ধৰ্মবোৰ সিহঁতৰ পাৰমাণৱিক ভৰৰ পৰ্যায়ক্ৰমে হলনি হয় এটা তোমালে মুখস্থ কৰিব লাগিব এটো কেতিয়াও 1 নম্বৰটো নি দিব नेक्स्ट এটা क्वेश्चन তোমালৈ লিখি লোৱা যে মেন্ডেলিভৰ শ্ৰেণী বিভাজনৰ ভিত্তি কি আছিল মেন্ডেলিভৰ শ্ৰেণী বিভাজনৰ ভিত্তি কি আছিল হ্যাঁ এতিয়া ইয়াত মেইন ভিত্তি কি কি আছিল এটা আছিল নাম্বাৰ 1 পাৰমাণৱিক ভৰৰ বৰ্ধিতক্ৰম পাৰমাণৱিক ভৰৰ বৰ্ধিত ক্ৰম 2 নম্বৰ হাইড্ৰোজেন আৰ অক্সিজেনৰ সৈতে কৰা ৰাসায়নিক বিক্ৰিয়া ঠিক আছে এই দুটা লিখি লোৱা হইছে লিখা আচ্ছা এতিয়া যে আমি এমিটি আলোচনা অলপ ষ্টকটি ৰখা নিচিনা হল যেটো আমি এটো বুজিব খুজিছিলো যে R2O আৰু RS মানে কি বা এটো অৰ্থ কি হয়না এটো অৰ্থ বুজাৰ চেষ্টা কৰিম ঠিক আছে তাৰ আগতে মই এবাৰ কৈ লওঁ কথা কিছুমান যে মেন্ডেলিফে যিটো পৰ্যায়িত শ্ৰেণী বিভাজন কৰিছিল তাৰ মূল ভিত্তি হৈছে কি ভিত্তি হৈছে পাৰমাণৱিক ভৰ আৰু হাইড্ৰোজেন অক্সিজেন সৈতে কৰা ৰাসায়নিক বিক্ৰিয়া সো মেন্ডেলিফে দুটা বস্তু ওপৰত ধৰিছে তেওঁ ৰাসায়নিক বিক্ৰিয়াটোক হাতত লৈছে হয়না তো আমি এতিয়া সাম যে বর্গ যেটো 1 আমি পালো ন বর্গ 1 অর ধরা প্রথম মৌলটো কি আছে হাইড্রোজেন আছে নহয় আছে তাৰ পিছৰ মৌলটো কি আছে লিথিয়াম তাৰ পিছৰ মৌলটো পটাশিয়াম ঠিক আছে এই যে তোমাৰ ওপৰত যে লিখা আছে কি লিখা আছে R2O আর এটা কি লিখা আছে RH হয়না এটা লিখা আছে কি R2O আর এটা লিখা আছে RH আচ্ছা আমি এটা সাউন্ড সোডিয়াম আছে 3 নম্বর সোডিয়াম আছে জানিবা ওকে ফাইন এটা সোয়া হ্যাঁ এটা তোমালোক প্রথম বর্গটো এটা আমাৰ ৰাসায়নিক সংকেত দিছে R2O আৰ এটা দিছে RH ইটো একো নহয় হাইড্ৰোজেন আৰ অক্সিজেনৰ সৈতে কৰা ৰাসায়নিক বিক্ৰিয়া বুজিছা যে এই বৰ্গত থকা প্ৰথম বৰ্গত থকা মৌলবিলাকে হাইড্ৰোজেন আৰ অক্সিজেনৰ সৈতে যদি ৰাসায়নিক বিক্ৰিয়া কৰে তেতিয়ালে সংকেতটো কেনেকুৱা হ'ব হেতু আমাক দি দিছে বুজিছা কনফিউজ হ'ব লগা একো নাই তো প্ৰথম বৰ্গত আমাৰ যদি অক্সিজেনৰ লগ লাগে তে সংকেত হ'ব কি R2O তো যদি হাইড্রোজেন লগ লাগে তেতিয়া হ'ব H2O যদি লিথিয়াম লগ লাগে হ'ব Li2O যদি সোডিয়াম লগ লাগে হ'ব Na2O বুজিছা হ্যাঁ আর যদি তোমাৰ হাইড্ৰোজেনৰ লগত লগ লাগে তে কি হ'ব H তাৰ মানে H2 বুজিছা হ্যাঁ যদি তোমাৰ লিথিয়ামৰ লগ লাগে LiH লিথিয়াম হাইড্ৰাইড ঠিক আছে যদি সোডিয়ামৰ লগ লাগে তে সোডিয়াম হাইড্ৰাইড বুজিছে বুজিছা অনাটো ঠিক তেনেকৈ বাকি বিলা মৌলৰ ওপৰতো তেনেকৈ সংকেত বিলা লিখা আছে আৰু প্ৰত্যেকটো মৌলৰ প্ৰত্যেকটো বৰ্গৰ ক্ষেত্ৰতে এই ধৰ্মটা খাটিব ধৰিব পাৰিছা হ্যাঁ তো ইয়াতেও তোমাৰ দ্বিতীয় বৰ্গত কি সূত্ৰ হিচাপে যাব গটেকিটা ক্ষেত্ৰতে হেতু সূত্ৰমতে লিখিব পাৰিব লাগিব ঠিক আছে তোমালোকে এটা কাম কৰাছন তোমালোকে এটা কাম কৰা প্ৰশ্নাৱলীলৈকে গুছি যাও প্ৰশ্নাৱলীৰ প্ৰথম কোৱেশ্চনটো যে আছে প্ৰথম কোৱেশ্চনটো কৰো আমি বেছি সময় লব নোৱাৰো কাৰণ এটো পৰীক্ষাৰ কাৰণে একেবাৰে ইম্পৰ্টেন্ট নহয় জাস্ট বুজা কাৰণে কেতিয়াও নহলে তোমালোক হ্যাঁ খুদা চান্সেস খুবেই কম হ্যাঁ কাৰণ কোনো ইমান সংকেত মনত নাৰাখিব সম্ভৱ নহয় এটো তো প্ৰথম মৌলটো জাস্ট তাৰে তালিকাখন চাইছে সংকেত কিটা গঠন কৰি দিয়া মেন্ডেলিভৰ পৰ্যায়িত তালিকাখন ব্যৱহাৰ কৰি তলত দিয়া মৌলকেইটাৰ অক্সাইড সংকেত নিৰ্ণয় কৰা অক্সাইড কিটা লাগিব অক্সাইড লাগিব পটাশিয়াম দিয়া আছে যেনেবা পটাশিয়াম দিয়া আছে নহয় সোডিয়ামৰ পিছত পটাশিয়াম নিটো পটাশিয়ামৰ অক্সাইড কি দিব লাগিব তোমালোকে তাৰ পিছত তোমাৰ কাৰ্বন আছে কাৰ্বনৰ অক্সাইড কি তোমালোকে ক'ব লাগিব হ্যাঁ তো পটাশিয়াম পাত প্ৰথমতে বিচাৰা পটাশিয়াম কোনটো বৰ্গত পৰে তালিকা চোৱা পটাশিয়াম বৰ্গ 1 হয় নাই আৰু অক্সাইডৰ সংকেত কি বৰ্গ 1 ত R2O বুঝে সেইখানে পটাশিয়ামৰ অক্সাইড কি হ'ব K2O বুঝে তাৰ পিছত তোমাৰ আছে কি কাৰ্বন কাৰ্বন কোনটো বৰ্গত পৰে চোৱা বুজি পাইছা না কথাটো সাই নম্বৰ বৰ্গত যদি পৰে বৰ্গ যদি 4 হল বৰ্গ 4 এৰ অক্সাইডৰ সংকেত কি ওপৰত লিখা আছে স্যাৰ RO2 অৰ্থাৎ আৰ জায়গা C বহাম CO2 কাৰ্বন ডাই অক্সাইড হইছে ধৰিব পাইছা কথাটো তাৰ পিছত তোমাৰ লোকৰ আছে যেন অ্যালুমিনিয়াম কোনটো বৰ্গত পৰিছে হ্যাঁ অ্যালুমিনিয়াম কোনটো বৰ্গত বৰ্গ নম্বৰ 3 গুড বৰ্গ নম্বৰ 3 অক্সাইডৰ সংকেত কি R2O3 অৰ্থাৎ Al2O3 তো সো আজি যুগত তোমালোকে যেবিলা সংকেত ব্যৱহাৰ কৰি আছা মেন্ডেলিভে সেই বিষয়ে জানিছিল আৰু সেইবিলাকৰ ভিত্তি কৰি তালিকাখন প্ৰস্তুত কৰিছিল গতিকে মেন্ডেলিভৰ তালিকাখন বহুত আপডেটেড আছিল আৰু তেওঁ তালিকাখন বহুত দিন চলিছেও বুজিছা তো মেন্ডেলিভৰ লগত জড়িত বাকি যেখিনি কথা আছে এটো মই নেক্সট ভিডিওটো বনাই আছো এটা বেছি লম্বা হৈ গ'ল ভিডিওটো অসুবিধা হয় ঠিক আছে